হাই গাইছ, আজি মোৰ ৰেচিপি হ'ল কাবলি বুটৰ লগত মুৰ্গী মাংস। আগে পিছে ট্ৰাই কৰা নাই, কেনেকুৱা লাগে আজি ফাৰ্ষ্ট টাইম কৰিম। তো ৰেচিপিটো বলক বনাওঁ, যদি ভাল লাগে আপোনালোকক কৈ দিম, আপোনালোকো ট্ৰাই কৰিব পাৰিব। তো চলিয়ে শুরু করতে हैं। তো আইটেমবিলাক চাওক, মই দেখাই দিওঁ আপোনালোকক। পিঁয়াজ, কাবলি বুট, এই কাবলি বুটকেইটাই মানে হেৰি কৰি লৈছোঁ, এইকেইটা অলপ পিচি লৈছোঁ। এই আপোনাৰ আলু, আদা নহৰু পেষ্ট, এয়া মাংস আৰু ইয়াত জলকীয়া। তো বলক ষ্টাৰ্ট কৰোঁ এতিয়া ৰেচিপি। কেৰাহী বহাই দিলোঁ, কেৰাহী গৰম হৈছে। এতিয়া আমি তেলটো দিওঁ। ফাৰ্ষ্ট আমি এতিয়া তেলটো দিওঁ ইয়াতে। এইটো মানে আগে পিছে মই ট্ৰাই কৰা নাই হা, মানে মই ইউটিউব বা ফেচবুক এনেকুৱা দেখা পাই থাকোঁ কাবলি বুটৰ লগত মানে চিকেন। তো আজি ভাবিলোঁ ময়ো এবাৰ ট্ৰাই কৰি চাওঁ কেনেকুৱা লাগে। তো আপোনালোকো ট্ৰাই কৰিব, নতুন নতুন ৰেচিপি ট্ৰাই কৰি থাকিব লাগে। তো এতিয়া মই কেৰাহীত তেল দিলোঁ, তেলখিনি অকণমান গৰম হওক। ইয়াত তেল গৰম হৈছে ধুনীয়াকৈ, চাওক আপোনালোকে। এতিয়া ইয়াতে পিঁয়াজখিনি দি ফ্ৰাই কৰি লওঁ। পিঁয়াজখিনি দিওঁ। পিঁয়াজখিনি এতিয়া অকণমান ৰঙা পৰাকৈ ফ্ৰাই কৰি লওঁ। পিঁয়াজখিনি হেৰি হৈছে, এতিয়া মই ইয়াতে জলকীয়াখিনি দিওঁ। জলকীয়া কেইপিচ দি দিওঁ, লগতে আদা নহৰু যিখিনি থেতালি লৈছিলোঁ সেইখিনি দি দিওঁ। ঠিক আছে, এতিয়া এইখিনি ফ্ৰাই কৰোঁ মই। এতিয়া আদা নহৰুখিনি ধুনীয়াকৈ ৰঙচুৱা হ'ল, ফ্ৰাই হৈ গৈছে, চাওক আপোনালোকে। আদা নহৰুখিনি ফ্ৰাই হৈ গ'ল। এতিয়া মই ইয়াতে মাংসখিনি দিওঁ। মাংসখিনি দি দিওঁ। মাংসখিনি দি অকণমান এতিয়া ফ্ৰাই কৰোঁ। মাংসখিনি দিয়াৰ লগতে ইয়াতে মই এতিয়া নিমখটোও দি দিওঁ একেলগে। নিমখটো বহুত দৰকাৰী বস্তুটো। নিমখ সোৱাদ অনুসৰি দিলে হ'ল। এতিয়া অকণমান মাংসখিনি ফ্ৰাই কৰি ধুনীয়াকৈ। মাংসখিনিৰ লগতে একেলগে আলুখিনিও দি দিওঁ, যিহেতু আলুখিনি আগতীয়াকৈ ভাজি লোৱা নাই, তো তাৰ কাৰণে আলুখিনিও দি দিওঁ একেলগত। মাংস আলু একেলগে সিজিব। এতিয়া এনেকৈ এইখিনি অকণমান সময় ফ্ৰাই কৰোঁ। চাওক কি ধুনীয়াকৈ ফ্ৰাই কৰিছোঁ, একদম মাংসখিনি ধুনীয়া ফ্ৰাই হৈ গৈছে। চাওক জলকীয়া একদম নাকত ধৰিছে, পানী ওলাই গ'ল, ভেকচি হৈ যায়। কি ধুনীয়াকৈ ফ্ৰাই হৈ গৈছে চাওকচোন মাংসখিনি। পিঁয়াজ একদম গলিব আৰম্ভ কৰি দিছে এয়া। তো ইয়াতে এতিয়া মই কি কৰোঁ, ফাৰ্ষ্ট অফ অল হালধি দিওঁ। তাৰে পিছত আপোনাৰ এই দুপৰীয়াৰে এটা পিঁয়াজ বিলাহী আছিলে একফালা, সেই বিলাহীখিনিও দি দিওঁ ইয়াতে। তাৰপিছত এতিয়া মই বুটখিনি দিওঁ, এক লগত দিওঁ গোটেই বুটখিনি দি পিনে, কাবুলি বুটখিনি দি পিনে ধুনীয়াকৈ ফ্ৰাই কৰোঁ। এইখিনি ধুনীয়াকৈ ফ্ৰাই কৰোঁ। আপোনালোকে ট্ৰাই কৰি চাব, এইটো ময়ো আজি ফাৰ্ষ্ট টাইম ট্ৰাই কৰিছোঁ। দেখিটো এনেই ভালেই লাগিব হেন লাগিছে, চাওঁ বাৰু কেনেকুৱা হয়। বা যিটো ৰেচিপিটো মই চাইছোঁ সেইটোতো ভালেই দেখিছোঁ। এনেকৈ এতিয়া এইখিনি ফ্ৰাই কৰোঁ। ব্ৰইলাৰ মাংস সিজোতে বেছি সময় নালাগে, চাওক প্ৰায় মাংস সিজিছেই। চাওকচোন, মানে ব্ৰইলাৰ মাংস বহুতেই ঢিলা আৰু মাংসত পানীয়ে বেছি থাকে। ব্ৰইলাৰ মাংসটো এনেই নাখালে ডক্টৰেতো খাবই নিদিয়ে, কিন্তু কি কৰিব, লোকেল মুৰ্গী খালে খোৱা হেন নালাগে। ছাগলী মাংসৰ ইমান দাম, সেইকাৰণে ব্ৰইলাৰে খাওঁ আৰু 50 টকাতে পায়।
ছাগলী মাংস এইফালে বেয়া, আকৌ ৰেড মিট, গাহৰিও বেয়া, ৰেড মিট কি খাব আপুনি দুনিয়াত জীয়াই থকাৰ কাৰণে। ঘাচ পুচ খালেও বেমাৰ হয়। তো এইখিনি এতিয়া ধুনীয়াকৈ এনেকৈ ফ্ৰাই কৰি ৰ'ব আৰু অকণমান সময়। তাৰে পিছত পানী দিম। পানী মানে আপোনাৰ বুট বইল কৰা পানীখিনি আছে, যিখিনি বুট বইল কৰি থৈ দিছিলোঁ এই পানীখিনি আছেই, তো সেইখিনি পানী দি দিম। এতিয়া মাংসবিলাক ধুনীয়াকৈ ফ্ৰাই হৈছে, তলত লাগিবও ধৰিছে অলপ, তো সেইকাৰণে পানী দি দিওঁ ইয়াতে। এইখিনি পানী চাওক, এইখিনি পানী বুট বইল কৰা পানী, এইখিনিয়ে দিওঁ প্ৰথম। পানীখিনি দিয়াৰ লগতে মানে অকণমানকৈ পানী দিছোঁ হা, প্ৰথম ফাৰ্ষ্ট এইখিনি হেৰি হওক, মানে তলত লাগি গৈছেতো তাৰে কাৰণে এইখিনি এৰাব পানী দিছোঁ। আৰু মই মানে মছলাটো দিয়াই নাই, মছলাটোহে দিওঁ এইবাৰ। এইখিনি পানীৰ লগতে মানে মছলাটোও দিওঁ, মছলাটো ফ্ৰাইও হ'ব লাগিব। আৰু এইটো মানে মছলাটো ঘৰতে যিহেতু বনোৱা মছলা, এইটো চাওক মছলা ফ্ৰাই কৰাই মছলা, এইটো ঘৰতে মায়ে মানে পিচি দিছে। গৰম মছলা কি কি আছে মই নকওঁ, আইটেমটোত চিক্ৰেট মছলা হয়, এইটো দি দিওঁ অকণমান। নিমখ অকণমান দিওঁ, বাছ এতিয়া এইখিনি এনেকৈ বইল হ'ব দিওঁ। এতিয়া মছলা আৰু এই পানীখিনি এৰিছে, এতিয়া অকণমান ইয়াতে পানী দিওঁ, মানে জোল লাগিবতো, ভাত খাব বেলেগ একো নবনাওঁ, অকণমান জোল লাগিব, তাৰ কাৰণে অকণমান পানী দি পিনে হেৰি কৰিব দিওঁ, ধুনীয়াকৈ সিজিব দিওঁ, বইল আহিব দিওঁ, আৰু অকণমান দিওঁ আৰু মানে কি বস্তু, যেতিয়া ধুনীয়াকৈ এইখিনি উতল আহক, এতিয়া লাষ্টত পানী কমি যাব, মাংসৰ বা আলুৰ ভিতৰত, বুটৰ ভিতৰত ধুনীয়াকৈ মছলা নিমখ চিমখ সোমাই যাওক। আৰু কি মানে মই এটা বস্তু কওঁ আপোনালোকক, মোৰ কেৰাহীটো আপোনালোকে হয়তো লক্ষ্য কৰিছে, এইটো লোহাৰ কেৰাহী, নন ষ্টিকি আছে, কিন্তু মই নন ষ্টিকি ইউজ নকৰোঁ। সেইবিলাক মানে আজিকালি মানে বহুত ডক্টৰে কোৱা শুনিছোঁ বা হেৰি শুনিছোঁ, এইবিলাক কেঞ্চাৰ হয়, কিবা হয়, সেইবিলাকত বেছি ইউজ কৰিলে, তো তাৰ কাৰণে মই মানে নন ষ্টিকিটো বেছি ইউজ নকৰোঁ, আৰু মই লোহাৰ কেৰাহীয়ে ইউজ কৰোঁ। আৰু মানে বহুতে এইটো কোৱা শুনিছোঁ, ধৰক লোহাৰ কেৰাহী ইউজ কৰিব লাগে, লোহাৰ কেৰাহীত ভাল আইৰণৰ হেৰি হয়, তো এনেকুৱা ধৰণৰ, তাৰ কাৰণে মানে মই লোহাৰ কেৰাহী ইউজ কৰোঁ। ঠিক আছে, এতিয়া এইখিনি ঢাকি দিওঁ, এনেকৈ মানে এতিয়া হেৰি হ'ব দিওঁ আৰু সিজিব দিওঁ। এয়া ঢাকনি গুচাই দিলোঁ, এতিয়া এইখিনি পানী অকণমানেই আছে, বেছি নাই, চাওক ধুনীয়াকৈ আলু চালু চব সিজি গৈছে। তো মানে মোক বেছি নালাগে, এনেকৈ গ্ৰেভি টাইপে বনাম আৰু মানে এইটো। এতিয়া মই এইখিনি নমোৱাৰ আগতে অকণমান কচুৰি মেথি দি দিওঁ। মানে একেদিন মোৰ কওঁতে ভুল হৈছিলে, মই কস্তুৰি মেথি কৈ আছিলোঁ, কচুৰি মেথি হয় এইটো আচলতে। মোক লগৰ ল'ৰা ভাস্কৰে মোক শুধৰাই দিছে, তাৰ কাৰণে থেংক ইউ ভাস্কৰ। এইখিনি দি পিনে অকণমান এতিয়া লাৰি, কচুৰি মেথি মানে টেষ্টটো ধুনীয়া লাগে কচুৰি মেথি দিলে। চাওক এতিয়া এইখিনি দি পিনে অকণমান এতিয়া সিজিব দিওঁ, এইখিনি ঢাকি দিওঁ, মানে গ্ৰেভি একদম চাওক কি ধুনীয়া গ্ৰেভি হৈ গৈছে। পাঁচ মিনিটমান সময়, বেছি সময় নহয়, 5 মিনিটো নহয়, খুব বেছি 1 মিনিট সময়, তাতকৈ বেছি নহয়। ঢাকনি গুচাই দিলোঁ, এতিয়া মোৰ হৈ গৈছে, মাংস সিজি গৈছে, পানী অকণমান আছে, এইখিনি শুকাই যাব। চাওকচোন মাংসবিলাক মানে সিজি মানে গলি হেৰি হ'ব ধৰিছে, চাওক কি ধুনীয়া লাগিছে, মানে দেখিবই কি ধুনীয়া হৈছে। এইটো আপোনালোকক মই ট্ৰাই কৰি ক'ম কেনেকুৱা হৈছে। এতিয়া মাংসটো শেষ হ'ল, মাংসৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ। এতিয়া মই খাই পিনে আপোনালোকক ট্ৰাই কৰি কৈছোঁ কেনেকুৱা হৈছে। বিৰাট টেষ্টি হৈছে, সঁচাকৈ কৈছোঁ, ধুনীয়া হৈছে। ৰেচিপিটো আপোনালোকে ট্ৰাই কৰিব। বিৰাটেই টেষ্টি হৈছে। কাবুলি বুটৰ লগত চিকেন
10 on 10 ৰেচিপি হৈছে মাংস খাওঁ মাংস আপোনালোকেও ট্ৰাই কৰিব থেংক ইউ ভিডিঅ'টো যদি চাই ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ফেচবুকত চাই আছে যদি মোৰ ফেচবুক পেজটো ফ'ল' কৰিব থেংক ইউ